সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। প্ৰথমটো খবৰ হৈছে এ পি এছ চি কেলেংকাৰীক লৈ মুখ খুলিলে মুখ্যমন্ত্ৰীয়ে। ক'লে এতিয়া সেইদিন নাই, অসমত প্ৰবঞ্চকৰ অভাৱ নাই, এতিয়াও একাংশই টকা ল'বলৈ অপেক্ষা কৰি আছে। প্ৰাৰ্থীসকলেও টকা দিবলৈ সাজু হৈ আছে, কিন্তু এটা কথা স্পষ্ট, এতিয়া সেইদিন নাই। এ পি এছ চি কেলেংকাৰীক লৈ মুখ খুলিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰীয়ে কয়, এই বিষয়ে মই বিশেষ একো নকওঁ, এনে আলোচনা কৰি থাকিলে যুৱ প্ৰজন্ম হতাশ হয়। এই বিষয়ে ডি জি পিয়ে মন্তব্য কৰিব। অসমত প্ৰবঞ্চকৰ অভাৱ নাই, এতিয়াও একাংশই টকা ল'বলৈ অপেক্ষা কৰি আছে। প্ৰাৰ্থীসকলে টকা দিবলৈ সাজু হৈ আছে, কিন্তু এটা কথা স্পষ্ট, এতিয়া সেইদিন নাই। আৰু অসমত মিডিয়া আৰু বিৰোধীয়ে চাকৰিৰ বজাৰখন দেখাই দিয়ে। মিডিয়াই যিমানেই লিখি থাকিব সিমানেই বিষয়টোক চৰ্চা হ'ব, আৰক্ষীয়ে নিজৰ কাম কৰি থাকিব। এতিয়া এ পি এছ চিৰ মৌখিক পৰীক্ষা চলি আছে, এই সময়ত এই বিষয়ত আলোচনা নকৰিব, ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ভিত্তিবৰ্ষ গোচৰ সন্মিলিত মহাসংঘ আহোম সভাৰ যুক্তি শুনালে সাংবিধানিক বিচাৰপীঠে। অসমৰ বাবে সুকীয়া আইন নিৰাপত্তাৰ প্ৰতিভাবকি, এসত্তৰ ভিত্তিবৰ্ষ খিলঞ্জীলৈ আনিব বেয়া দিন। অসমৰে নহয় সমগ্ৰ দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে এতিয়া উচ্চতম ন্যায়ালয়ৰ ওপৰত, কিয়নো কালিৰে পৰা উচ্চতম ন্যায়ালয়ত আৰম্ভ হৈছে অসমত নাগৰিকত্ব প্ৰদানৰ ভিত্তিবৰ্ষক লৈ ধাৰাবাহিক শুনানি। আজিও সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ ন্যায়াধীশ সূৰ্যকান্ত এম কে সুন্দ্ৰেশ জে বি পাৰ্ডিৱালা আৰু মনোজ মিশ্ৰৰ গঠিত পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠখনে গোচৰীয়া পক্ষৰ শুনানি গ্ৰহণ কৰে। কাইলৈৰ পৰা চৰকাৰী পক্ষৰ লগতে 1971 চনৰ পক্ষত আবেদন দাখিল কৰাসকলক মন্তব্য গ্ৰহণ কৰিব। উল্লেখযোগ্য যে আজিৰ শুনানি কালত নেহৰু লিয়াকত চুক্তিৰ ফলতেই অসমত বিৰোধীয়ে সুবিধা লাভ কৰিছিল বুলি মত ব্যক্ত কৰি সন্মিলিত মহাসংঘৰ অধিবক্তা কমল নয়ন চৌধুৰীয়ে আজিৰ তাৰিখত বিদেশীৰ আগ্ৰাসনৰ বাবেই অসমৰ 126টা বিধানসভা সমষ্টিৰ মাত্ৰ 57টা বিধানসভা সমষ্টিতহে খিলঞ্জীয়া জয়ী হ'ব পাৰে বুলি উল্লেখ কৰি চৌধুৰীয়ে কয় যে 1950 চনৰ বিদেশী বহিষ্কাৰ আইনখনো কাৰ্যকৰী হৈ অহা থকা নাই। ইফালে গোচৰটো পলমকৈ ৰুজু কৰাৰ বাবে আদালতে যদি কিবা কাৰণত নাগৰিকত্ব আইনৰ ধাৰা 6 খাৰিজ নকৰে তেনেহ'লে বিপ্লৱ শৰ্মা কমিটিয়ে তেওঁৰ প্ৰতিবেদনত অসম চুক্তি 6 নং দফাৰ ৰূপায়ণ সন্দৰ্ভত যিবোৰ পৰামৰ্শ দিছে উক্ত পৰামৰ্শসমূহ যাতে ৰূপায়ণ হয় তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আদালতক অনুৰোধ জনায় চৌধুৰীয়ে। তেওঁ লগতে কয় যে নাগৰিকত্ব প্ৰদানৰ ভিত্তিবৰ্ষ 1951 চন হ'লে অসমৰ ভৱিষ্যত প্ৰজন্ম সুৰক্ষিত হ'ব, আনহাতে 1971 চন হ'লে নতুন প্ৰজন্মৰ ভৱিষ্যত অসুৰক্ষিত হোৱাই নহয়, আমাৰ বেয়া দিনৰো অতি সোনকালে আহিব। 31 ডিচেম্বৰ, 1 জানুৱাৰী আৰু মাঘ বিহুক লৈ ডাঙৰ ঘোষণা। বাইক আৰু সেই গাড়ী চালকক লৈ এই ঘোষণা কৰা হৈছে। উদণ্ড চালক আৰু ছিট বেল্ট নলগোৱা চালকৰ বিৰুদ্ধে চলাব অভিযান। প্ৰতিজন বাইক চালক আৰু আৰোহীয়ে পিন্ধিব লাগিব হেলমেট, গাড়ী চালকেও লগাব লাগিব ছিট বেল্ট, চালকৰ আইনৰ কাষত থকা আৰোহীয়েও লগাব লাগিব ছিট বেল্ট, গাড়ীৰ পিছৰ ছিটত থকা ব্যক্তিগৰাকীও লগাব লাগিব ছিট বেল্ট। সুৰাপেই চালকৰ বিৰুদ্ধে চলিব তীব্ৰ অভিযান। অসমৰ কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত। সপ্তমৰ পৰা দ্বাদশলৈ নিয়মীয়াকৈ অধ্যয়ন কৰিলে পাব সংৰক্ষিত আসন। মেডিকেল ইঞ্জিনিয়াৰিঙত অধ্যয়ন, চৰকাৰী খণ্ডৰ শিক্ষা দিলে 5% সংৰক্ষণ। ৰাজ্য ঔদ্যোগিক ক্ষেত্ৰত 3টা প্ৰতিষ্ঠানত বিনিয়োগ কৰি মুঠ 438 কোটি টকা কাজিৰঙাত টাটাই নিৰ্মাণ কৰিব তাজ। গুৱাহাটীত হ'ব ৰেডিচন ব্লুৰ নতুন হোটেল আৰু বঙাইগাঁৱত ভাগ্যশ্ৰী উদ্যোগে নিৰ্মাণ কৰিব বেম্বো ক্ৰেছ বেৰিয়াৰ। নিগমিত সামাজিক দায়বদ্ধতা প্ৰাধিকৰণ গঠনৰ অনুমোদন। চাহ শ্ৰমিকৰ ভৱিষ্যত নীতি সিদ্ধান্তলৈ মোকলাই দিব 100 কোটি টকা। চৰকাৰী অধিবক্তাৰ নিয়মীয়া নিযুক্তিৰ বয়সৰ ঊৰ্ধসীমা বৃদ্ধি। উত্তৰ গুৱাহাটীত শিক্ষানুষ্ঠান খুলিবৰ বাবে চাৰ্টাৰ্ড একাউণ্ট অৱ ইণ্ডিয়াক ভূমি আবণ্টন। ভূমিৰ শ্ৰেণী বিভাজনত 4টা নতুন শ্ৰেণী নামাকৰণ। মিছন বসুন্ধৰা যোগে পুনৰ 4,444 ভূমি প্ৰদানৰ সিদ্ধান্ত। তিনিচুকীয়া কনভেনশ্যন চেণ্টাৰত আজি অনুষ্ঠিত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত আজি গ্ৰহণ কৰা সিদ্ধান্তসমূহ উল্লেখ কৰি কয় যে ৰাজ্যখনত ইতিমধ্যে বহুকেইখন চিকিৎসা মহাবিদ্যালয় আৰু অভিযান্ত্ৰিক মহাবিদ্যালয় স্থাপন কৰা হৈছে, কিন্তু এই মহাবিদ্যালয়সমূহত দৰিদ্ৰ ছাত্ৰ ছাত্ৰীৰ বাবে আসন সংৰক্ষণ ব্যৱস্থা নাছিল। আজিৰ কেবিনেটত গ্ৰহণ কৰা এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত অনুসৰি যিসকল ছাত্ৰ ছাত্ৰীয়ে চৰকাৰী বিদ্যালয়ত 7ম শ্ৰেণীৰ পৰা 12ম শ্ৰেণীলৈ নিয়মীয়াকৈ শিক্ষা গ্ৰহণ কৰিব তেওঁলোকৰ বাবে অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ চিকিৎসা মহাবিদ্যালয়ত 5% আসন সংৰক্ষিত হ'ব। ৰাজ্যখনৰ ঔদ্যোগিক ক্ষেত্ৰখনৰ বিকাশৰ বাবে ইতিমধ্যে 3টা প্ৰতিষ্ঠান মুঠ 438 কোটি টকা বিনিয়োগ কৰিবলৈ আগবাঢ়ি আহিছে।
আজি কেবিনেট তিনিটা প্ৰতিষ্ঠানৰ প্ৰস্তাৱত সন্মতি প্ৰদান কৰিছে। এই তিনিটা প্ৰস্তাৱক্ৰমে তাতে কাজিৰঙাত এখন তাজ হোটেল স্থাপন কৰিব। গুৱাহাটীত এখন ৰেডিছন নতুন হোটেল নিৰ্মাণ হ'বৰ বঙাইগাঁও জিলাত ভাগ্যশ্ৰী উদ্যোগৰ নামৰ প্ৰতিষ্ঠান এটা বেম্বো ক্ৰেছবেৰিয়াৰ নিৰ্মাণ কৰাৰ উদ্যোগ স্থাপন কৰিব। এই উদ্যোগীকৰণৰ ফলত ৰাজ্যখনত 1400 যুৱক যুৱতীৰ সংস্থাপন হ'ব। সমগ্ৰ দেশত বিভিন্ন প্ৰতিষ্ঠানৰ পৰা নিগমিত সামাজিক দায়বদ্ধতা শিতানৰ পৰা মুঠ 2500 কোটি টকা চৰকাৰে পায়। তাৰ ভিতৰত অসমে 350 কোটি টকা লাভ কৰে। অসমত যিহেতু নিগমিত সামাজিক দায়বদ্ধতাৰ ক্ষেত্ৰত কোনো প্ৰাধিকৰণ নাই আজিৰ বৈঠকত অসম চৰকাৰে প্ৰথমবাৰৰ বাবে নিগমিত সামাজিক দায়বদ্ধতা প্ৰাধিকৰণ গঠন অনুমোদন দিয়ে, যাৰ ফলত ইয়াৰ পৰা দেশৰ বিভিন্ন প্ৰতিষ্ঠানৰ পৰা এই শিতানৰ ধন লাভ কৰিব পাৰে। অসম চাহ নিগমৰ বহু বাগিচা নিলেজত দিয়াৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে এই বাগিচাসমূহত কাম কৰা শ্ৰমিকৰ কৰ্মচাৰীসকলে ভৱিষ্যত নিধি শিতানলৈ 100 কোটি টকা মোকলাই দিয়াৰ সিদ্ধান্ত আজি গ্ৰহণ কৰে আৰু অহা বছৰ পুনৰ বাকী 100 কোটি টকা মোকলাই দিব। আনহাতে চৰকাৰী অধিবক্তাৰ নিয়মীয়া নিযুক্তিৰ ক্ষেত্ৰত বয়সৰ উৰ্ধসীমা 5 বছৰলৈ বৃদ্ধি কৰাত অনুমোদন জনায়। সাধাৰণ শ্ৰেণীৰ বাবে বয়সৰ উৰ্ধসীমা হ'ব 45 বছৰ আৰু অনুসূচিত জাতি আৰু জনজাতিৰ ক্ষেত্ৰত 50 বছৰ হ'ব। উত্তৰ গুৱাহাটীত চাৰ্টাৰ্ড একাউণ্ট অৱ ইণ্ডিয়াৰ নামেৰে এটা অনুষ্ঠানে শিক্ষানুষ্ঠান স্থাপন কৰিবলৈ আগবাঢ়ি আহিছে। তাৰ বাবে আজি ভূমি আবণ্টনৰ সিদ্ধান্ত লয়। অসমৰ ভূমিৰ শ্ৰেণী বিভাজন নামৰ পৰা শ্ৰেণীবদ্ধভাৱে হ্ৰাস কৰি 4টা শ্ৰেণীত নতুনকৈ নামাকৰণ কৰাৰ সিদ্ধান্ত লয়। সেইমতে মোদীয়ে ম্যাদী পট্টাৰ নাম পিৰামিড পট্টা হ'ব, 1 শ্ৰেণীয় পট্টাৰ নাম এনুৱেল পট্টা হ'ব। চাহ বাগিচাৰ মাটি বিশেষ ম্যাদী পট্টা হ'ব আৰু চৰকাৰী মাটি অসম চৰকাৰৰ ম্যাদী হ'ব। মিছন বসুন্ধৰা 210,000 লোকে ভূমি পট্টা পোৱা বুলি উল্লেখ কৰি আজি পুনৰ 4444গৰাকীলৈ ভূমি পট্টা দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা উল্লেখ কৰা। শিক্ষা বিভাগে শিক্ষকসকলক দিব 12 দিনৰ ছুটি, কিন্তু কি কাৰণত লাভ কৰিব এই ছুটি জনক? সবিশেষ আমাৰ প্ৰতিবেদন। অসম চৰকাৰে বিপাসনা পাঠ্যক্ৰম ৰখাৰ বাবে শিক্ষকসকলক 12 দিনৰ ছুটি অনুমোদন জনাইছে। ৰাজ্যৰ শিক্ষকসকলক লৈ শিক্ষা বিভাগে এখন বিশেষ জাননী প্ৰকাশ কৰিছে। এই জাননী অনুসৰি শিক্ষকসকলে 12 দিনৰ বিশেষ ছুটি লাভ কৰিব, কিন্তু এই ছুটি পাঠ্যক্ৰমৰ বাবে নহয়, বিপাসনাৰ বাবেহে ছুটি প্ৰদান কৰা হ'ব। এতিয়া শিক্ষকসকলে 10 দিনৰ বিপাসনাৰ পাঠ্যক্ৰম কৰিব লাগিব। ইয়াৰ লগতে অহা যোৱাৰ বাবে শিক্ষকসকলক 2দিনৰ ছুটি দিয়া হৈছে। এই নিৰ্দেশনা SSA আৰু শিক্ষা বিভাগে জাৰি কৰিছে। অসম চৰকাৰে বিপাসনা পাঠ্যক্ৰম ৰখাৰ বাবে শিক্ষকসকলক 12 দিনৰ বিশেষ ছুটিৰ অনুমোদন জনাইছে। অসম বিপাসনা ষ্ট্ৰাকৰ গুৱাহাটীৰ চন্দ্ৰপুৰ কেন্দ্ৰত এই 10দিনীয়া বিপাসনা পাঠ্যক্ৰম অনুষ্ঠিত কৰা হ'ব, যি শিক্ষক শিক্ষয়িত্ৰী আদিৰ বাবে যথেষ্ট উপকাৰী হ'ব। নিম্নলিখিত চৰ্তসমূহে সাপেক্ষে এই ছুটি প্ৰদান কৰা হ'ব। ইচ্ছুক শিক্ষকে গুৱাহাটী চন্দ্ৰপুৰস্থিত বিপাসনা কেন্দ্ৰত নামভৰ্তি কৰিব লাগিব। যিসকল শিক্ষকে বিপাসনা কেন্দ্ৰত নামভৰ্তি কৰিছে, যদি বিচাৰে তেওঁলোকক সৰ্বাধিক 12 দিনৰ বিশেষ ছুটি মঞ্জুৰ কৰা হ'ব। আগ্ৰহী শিক্ষকসকলে নামভৰ্তি পত্ৰৰ জেৰক্সৰ সৈতে ছুটিৰ আবেদন দাখিল কৰিব লাগিব। ইয়াৰ লগতে ছুটিৰ পৰা উভতি আহি তেওঁ সংশ্লিষ্ট কেন্দ্ৰৰ দ্বাৰা জাৰি কৰা প্ৰমাণ পত্ৰ দাখিল কৰিব লাগিব, য'ত তেওঁৰ 10 দিনৰ পাঠ্যক্ৰম সম্পূৰ্ণ হোৱাৰ বিষয়ে উল্লেখ থাকিব। মন কৰিবলগীয়া কথাটো হ'ল যে এই আদেশবোৰ ইয়াৰ জাৰি কৰা তাৰিখৰ পৰা কাৰ্যকৰী হ'ব। ইপিনে অসম চৰকাৰৰ কৰ্মচাৰীয়ে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ সৈতে সমান নিৰীখত দৰমহা পায়, সেয়ে পেঞ্চনৰ ক্ষেত্ৰতো আমি একে নীতি অৱলম্বন কৰিম, ৰণোজ পেগুৱে মন্তব্য কৰিছে। টেট শিক্ষকৰ প্ৰতিবাদ সন্দৰ্ভত ৰণোজ পেগুৱে কয় যে এয়া টেট শিক্ষকৰ প্ৰতিবাদ নহয়, ঠিকাভিত্তিক টেট শিক্ষকৰ প্ৰতিবাদহে। টেট শিক্ষক নিয়মীয়াও আছে, সকলো শিক্ষকে টেট উত্তীৰ্ণ। নগাঁও মহাবিদ্যালয় অনুসূচিত জনজাতি ছাত্ৰীনিবাসৰ সভা উদ্বোধন কৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। বিধায়ক ৰূপক শৰ্মা লগতক লৈ নৱনিৰ্মিত ভৱনটিৰ শুভ উদ্বোধনী কাৰ্যসূচীত উপস্থিত থাকে মন্ত্ৰীগৰাকীয়ে। সাংবাদিকক কয় যে কেন্দ্ৰীয় চৰকাৰৰ সমহাৰত দৰমহা পায় অসম চৰকাৰৰ কৰ্মচাৰীয়ে। কেন্দ্ৰীয় চৰকাৰৰ সকলো নীতি অসম চৰকাৰে মানি চলে। পেঞ্চনৰ ক্ষেত্ৰত অসম চৰকাৰে একেই নীতি মানি চলিব, পৰীক্ষা সেৱাই পাতিব, মন্ত্ৰীয়ে সেই বিষয়ত মাত মতা উচিত নহয়। ইপিনে মন্ত্ৰীগৰাকীয়ে লগতে কয় যে কেন্দ্ৰীয় চৰকাৰে যেতিয়া পেঞ্চন দিব তেতিয়া অসম চৰকাৰেও দিব। কেন্দ্ৰীয় চৰকাৰে 200 টকা দিয়ে বহালে আমাৰ চৰকাৰে বহাই দিয়ে। আমাৰ চৰকাৰী কৰ্মচাৰীসকলে খুব ভাল সুবিধা পাইছে। ইপিনে টেট শিক্ষকৰ প্ৰতিবাদ সন্দৰ্ভত ৰণোজ পেগুৱে কয় যে এয়া টেট শিক্ষকৰ প্ৰতিবাদ নহয়, ঠিকাভিত্তিক টেট শিক্ষকৰ প্ৰতিবাদহে। টেট শিক্ষক নিয়মীয়াও আছে, সকলো শিক্ষকে টেট উত্তীৰ্ণ।
আনহাতে কাৰ্যসূচীত উপস্থিত থকা নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাই কয় যে বৰ্তমানৰ চৰকাৰখনে নগৰ শিক্ষাখণ্ডৰ বিকাশৰ ওপৰত সৰ্বাধিক গুৰুত্ব দিছে। মুখ্যমন্ত্রী ডঃ হিমন্ত বিশ্ব শর্মাৰ সদস্যৰ বাবে নগাঁও মহাবিদ্যালয়ক বিশ্ববিদ্যালয়লৈ উন্নীত কৰা হৈছে। বিধায়কগৰাকীয়ে লগতে শিক্ষামন্ত্ৰীগৰাকীক ধন্যবাদ জ্ঞাপন কৰে। নতুন বছৰতে মোদী চৰকাৰে দিব পৰা বৃহৎ খবৰ কেৱল দিয়ে নহয় ইয়াতকৈও ডাঙৰ উপহাৰ বাজেটৰ পিছত চৰকাৰী কৰ্মচাৰীৰ ন্যূনতম দৰমহা বৃদ্ধিৰ সম্ভাৱনা। নতুন বছৰ আৰম্ভণিতেই চৰকাৰী কৰ্মচাৰীৰ মৌলিক দৰমহা সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে ডাঙৰ ঘোষণা কৰিব পাৰে। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে নতুন বৰ্ষ 2024 চনৰ 1 ফেব্ৰুৱাৰীত ষষ্ঠবাৰৰ বাবে সংসদত বাজেট দাখিল কৰিব। অহা বছৰ আৰম্ভণিতে সমগ্ৰ দেশতে লোকসভা নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব। সেয়ে নিৰ্মলা সীতাৰমণে মোদী চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ অন্তিমখন বাজেট দাখিল কৰিবলৈ সাজু হৈছে। এতিয়া কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী সন্দৰ্ভত চৰকাৰে ডাঙৰ ঘোষণা কৰিব পাৰে বুলি আশা কৰা হৈছে। শেহতীয়াকৈ চলিত বৰ্ষৰ DA 4% বৃদ্ধি কৰা হৈছিল, কিন্তু কৰ্মচাৰীসকলে দীৰ্ঘদিন ধৰি ন্যূনতম মৌলিক দৰমহা বৃদ্ধিৰ দাবী জনাই আহিছে আৰু কেন্দ্ৰীয় মন্ত্ৰীয়ে এই বাজেটত কৰ্মচাৰীৰ দৰমহা বৃদ্ধিৰ কথা ঘোষণা হ'ব পাৰে। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 2024 চনৰ অন্তৱৰ্তীকালীন বাজেট দাখিলৰ পিছতে চৰকাৰে কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধিৰ বাবে বিশেষ ঘোষণা কৰিব পাৰে বুলি আশা কৰা হৈছে। জি নিউজৰ এক প্ৰতিবেদন অনুসৰি চৰকাৰে কৰ্মচাৰীৰ দৰমহা ফিটমেন ফেক্টৰ সংশোধন কৰাৰ সিদ্ধান্ত ল'ব পাৰে। মোদী চৰকাৰে বাজেটত ফিটমেন ফেক্টৰ বৃদ্ধি কৰাৰ সম্ভাৱনা আছে। ফিটমেন ফেক্টৰ হৈছে এটা সাধাৰণ মূল্য যিটোক মৌলিক দৰমহাৰে পূৰণ কৰি চৰকাৰী কৰ্মচাৰীৰ মুঠ দৰমহা পোৱা যায়। চৰকাৰী কৰ্মচাৰীৰ দৰমহা ফিটমেণ্টৰ ভিত্তিত নিৰ্ধাৰণ কৰা হয়। বৰ্তমান কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ সাধাৰণ ফিটমেন ফেক্টৰ 2.57%। যদি কোনোবাই 4,200 গ্ৰেড পেড 15,000 টকাৰ মৌলিক দৰমহা পায় তেন্তে তেওঁ মুঠ দৰমহা 15,000 × 2.57% অৰ্থাৎ 39,835 টকাকৈ হ'ব। কৰ্মচাৰীসকলে চৰকাৰৰ ফিটমেন ফেক্টৰ বৃদ্ধি কৰাৰ দাবী জনাই আহিছে। এই প্ৰতিবেদন অনুসৰি কৰ্মচাৰী ফিটমেন ফেক্টৰ 3.68% বৃদ্ধি কৰা হ'ব। এই বৃদ্ধিৰ ফলত কৰ্মচাৰীৰ ন্যূনতম মৌলিক দৰমহা 18,000 পৰা 26,000 টকাৰ ভিতৰত হ'ব পাৰে। ইয়াৰ দ্বাৰা প্ৰায় 48 লাখ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী উপকৃত হ'ব। কেন্দ্ৰীয় কৰ্মচাৰীসকলে দীৰ্ঘদিন ধৰি ফিটমেন ফেক্টৰ পৰিৱৰ্তন দাবী জনাই আহিছে। 2024 চনৰ নিৰ্বাচনৰ পূৰ্বে এই ঘোষণা কৰিব পৰা যাব বুলি আশা কৰা হৈছে। শিক্ষা অধিকাৰ আইনৰ আওতাত নপৰে শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৰ ঘোষণা। মাধ্যমিক শিক্ষকৰ নিযুক্তিক নালাগিব। এতিয়াৰে পৰা নৱম আৰু দ্বাদশ শ্ৰেণীলৈ মাধ্যমিক পৰ্যায়ৰ শিক্ষক পদৰ বাবে টেট পৰীক্ষা দিব নালাগিব। আজি এই কথা জানিবলৈ দি শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে কয় যে নিম্ন আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষকে দিব লাগিব টেট। প্ৰথমৰ পৰা অষ্টম শ্ৰেণীলৈকে শিক্ষকৰ ক্ষেত্ৰতে প্ৰযোজ্য হৈ থাকিব টেট উত্তীৰ্ণ অৰ্হতা। ইপিনে উচ্চতৰ আৰু উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ বাবে নালাগে। তাৰ পৰিৱৰ্তে এতিয়াৰে পৰা হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ শিক্ষক প্ৰাৰ্থীসকলে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টেষ্ট দিব লাগিব। মাধ্যমিক পৰ্যায়ৰ শিক্ষক প্ৰাৰ্থীসকলে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টেষ্ট দিব লাগিব। এই মুহূৰ্তত ব্ৰেকিং নিউজ। শিক্ষামন্ত্ৰীজনে লগতে এইবুলি কয় যে নেশ্যনেল কাউন্সিল ফৰ ৰিচাৰ্চ নৱম আৰু দ্বাদশ শ্ৰেণীলৈকে বিদ্যালয়ৰ শিক্ষকৰ বাবে টেট পৰীক্ষা বাধ্যতামূলক কৰা নাই আৰু ইয়াৰ শিক্ষা অধিকাৰ আইনৰ আওতাতো নপৰে। সেয়েহে এতিয়াৰে পৰা শিক্ষা বিভাগে এই দুটা পৰ্যায়ৰ বাবে টেট পৰীক্ষা নপতাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই প্ৰসংগতে উল্লেখযোগ্য টেট শিক্ষক সম্পৰ্কীয় এটা গোচৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত বিচাৰাধীন হৈ আছে। এই গোচৰৰ প্ৰয়োজন হোৱা সকলো তথ্য পাতি শিক্ষা বিভাগে ন্যায়ালয়ত দাখিল কৰিছে বুলি উল্লেখ কৰি শিক্ষামন্ত্ৰীজনে কয় যে আদালতে ৰায় দিলেই হাইস্কুল আৰু উচ্চতৰ মাধ্যমিকৰ পৰ্যায়ৰ বিদ্যালয়ত ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট টেষ্টৰ যোগেদি শিক্ষক নিযুক্তি দিয়া হ'ব। অৰ্থাৎ এতিয়াৰে পৰা প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণী পৰ্যন্ত নিম্ন প্ৰাথমিক আৰু ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে শিক্ষকৰ পদৰ বাবে টেট দিব লাগিব। কিন্তু নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণী পৰ্যন্ত শিক্ষকৰ পদৰ বাবে টেট পৰীক্ষা দিব নালাগিব। ইফালে আজি শিক্ষামন্ত্ৰীজনে অসমৰ ৰয়েল গ্ল'বেল বিশ্ববিদ্যালয়ত অনুষ্ঠিত হোৱা উপাচাৰ্যসকলৰ এখন বিশেষ সন্মিলনতো অংশগ্ৰহণ কৰে। দেশৰ উচ্চ শিক্ষাৰ শীৰ্ষ সংস্থা এছ'চিয়েচন অৱ ইণ্ডিয়ান ইউনিভাৰ্চিটিজ ৰয়েল গ্ল'বেল বিশ্ববিদ্যালয়ত 21-22 নৱেম্বৰত পূব মণ্ডলৰ উপাচাৰ্যসকলৰ এখন বিশেষ সন্মিলনৰ আয়োজন কৰিছে। এই সন্মিলন মুকলি কৰি শিক্ষামন্ত্ৰীজনে কয় যে এজন ব্যক্তিয়ে সামাজিকভাৱে দায়বদ্ধ হ'লেহে সমাজৰ প্ৰতি অৱদান আগবঢ়াবলৈ সক্ষম হ'ব।